এখন ধাননি পথাৰত এয়া সকলো জামগুৰি হাতৰ দৃশ্য। এয়া এয়া ৰাইজ একত্ৰিত হৈ খেৰ কটা অভিযানত নামি পৰিছে। খেৰ কাটি শেষ কৰিব লাগিব, ৰাইজক খেৰৰ প্ৰয়োজন। বাৰচৌৰীয়া ভাওনাৰ প্ৰস্তুতি এয়া। বাৰচৌৰীয়া ভাওনাত বৃহৎ মঞ্চ স্থাপন কৰা হয়। এই মঞ্চৰ বাবে প্ৰয়োজন 1,00,000 খেৰ। সেয়েহে প্ৰায় 500 মানুহ নামি পৰিছে খেৰ কটা অভিযানত। অনুষ্ঠিত হ'বলগীয়া জামুগুৰি বাৰচৌৰীয়া ভাওনাৰ হজ আজি আৰম্ভ হৈছে। আজি খেৰ কটা হেজ হৈছে। যি ভাওনা মণ্ডপ হয় তাত 1,00,000ৰ ওপৰ খেৰ দৰকাৰ হয়। এই খেৰটো এইবাৰ ৰাইজে হজ কৰি চাপৰিত খেৰ কটা সিদ্ধান্ত লয় আৰু সেই মৰ্মে আজি এইটো আৰম্ভ হৈছে। আজি প্ৰায় 500 মানুহ ইতিমধ্যে আহি খেৰনিৰ মাজত খেৰ কাটিবলৈ আৰম্ভ কৰিছে। বাৰচৌৰীয়া ভাওনাৰ বাবে সমগ্ৰ অঞ্চলটোৰ গাঁওবাসীৰ মাজত সাংঘাতিক উৎসাহ। হিলদল ভাঙি ওলাই আহিছে ৰাইজ, হাতে হাতে কাঁচি, মূৰত বান্ধি লৈছে গামোচা। আজিৰ দৰে মা কালিলৈ আমি কাইলৈ বৈ চিতল মাৰি খেৰ কাটি আমি আগন্তুক বাৰচৌৰ ভাওনাক সফল কৰিব লাগিব। সেই উদ্দেশ্য লৈ সেইটো মহান উদ্দেশ্য জামুগুৰিবাসীৰ কাৰণে ঐতিহ্যপূৰ্ণ 200 বছৰীয়া এই পৰম্পৰাটো সকলোৱে ৰক্ষা কৰিছে। তাৰ বাবে মই আজি এই চেগতে খেৰ কটোৱাৰ যিসকল সজৈ সমস্ত সজৈ লৈ আমাৰ বাৰচৌৰ ভাওনা মহোৎসৱ কমিটিৰ আমি এগৰাকী সদস্য হয়। গতিকে সকলোকে আমি ধন্যবাদ জনাইছোঁ। খেৰ কটা এই অভিযানত অংশ ল'বলৈ আহে স্থানীয় বিজেপি বিধায়ক পদ্ম হাজৰিকা। আনকি পদ্ম হাজৰিকাৰ হাতত কাঁচি লৈ খেৰ কটা অভিযানত অংশগ্ৰহণ কৰে। এইদৰে খেৰ কাটিছে বিধায়ক পদ্ম হাজৰিকাই। এই উৎসৱ জামুগুৰিহাটৰ ৰাইজৰ উৎসৱ। কাৰো সাহায্যৰ বাবে অপেক্ষা নকৰে জামুগুৰিবাসীয়ে। অতিথিক আদৰিবলৈ সাজু গাঁওবাসী। কোনো ধৰণে আচলতে আমি কমিটিয়ে সহযোগিতা খালি আমি উপস্থিত থাকিব লাগে ৰাইজৰ লগত। আমি কোনো ধৰণে টকা পইচাৰে তেওঁলোকে খোৱা বোৱাৰ পৰা আৰম্ভ কৰি যাতায়াতী ব্যৱস্থা এইবিলাক আমি একো কৰিব লগা নাই। এইটোৱে পৰম্পৰা জামুগুৰিয়া ৰাইজৰ, এইটোৱে পৰম্পৰা যে বাৰচৌৰীয়া ভাওনা নিজৰ উৎসৱ। উল্লেখযোগ্য যে জামুগুৰিহাটত অনুষ্ঠিত এই বাৰচৌৰীয়া ভাওনাত লক্ষাধিক লোকৰ আগমন ঘটে। 5 বছৰৰ মূৰে মূৰে অনুষ্ঠিত হয় এই বাৰচৌৰীয়া ভাওনা। কেমেৰা পাৰ্চন তপনৰ সৈতে জামুগুৰিহাটৰ পৰা ফণীন্দ্ৰ বৰুৱা, DY365।